আমাৰ প্ৰতিজনৰে শৰীৰত এটা হিলিং কেপাচিটি আছে কেতিয়াবা সেই হিলিং কেপাচিটিটো অকণমান কমজোৰি হ'লে আমি বেমাৰত পৰোঁ কিন্তু সেই হিলিং কেপাচিটিটো আমাৰ প্ৰকৃতিৰ যিবিলাক উপাদান আছে সেই উপাদানেৰেও আমি সেই হিলিং কেপাচিটিটো বঢ়াব পাৰোঁ যেনে মাটি পানী বায়ু যেটো পঞ্চভূত আছে সেই পঞ্চভূতৰো আমি হিলিং কেপাচিটিটো বঢ়াব পাৰোঁ বা প্ৰকৃতিৰ যিমানবিলাক উপাদান গছ গছনিকে আদি কৰি যিমানবিলাক আছে সেইবিলাকেৰো আমাৰ সেই হিলিং কেপাচিটিটো আমি বঢ়াব পাৰোঁ যেটো কোৱা হয় নেচাৰোপ্যাথি মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ বিশ্ববিদ্যালয়ৰ ডিপাৰ্টমেণ্ট অফ য়োগিক সায়েন্স এণ্ড নেচাৰোপ্যাথিয়ে এই আয়োজন কৰা ৱৰ্কশ্বপটোত সহযোগ কৰিছে নেশ্যনেল আয়ুষ মিছন অসম তাৰোপৰি ইয়াৰ লগত আৰু সহযোগ কৰিছে ইণ্ডিয়ান যোগা কালচাৰ এণ্ড যোগা থেৰাপি চেণ্টাৰ কৃষ্ণকান্ত হেণ্ডিক ষ্টেট অপেন ইউনিভাৰ্চিটি আৰু কৃষ্ণকান্ত হেণ্ডিক গ'ভ সংস্কৃত কলেজ চ' এনেকুৱা বহুত ডাঙৰ অৰ্গেনাইজেশ্যনে ইয়াত সহযোগ কৰিছে গতিকে আপুনি আজি সেই লিংকটোত মই এটা ডেছক্ৰিপশ্যনত লিংক দি দিম সেই লিংকটোত গৈ কিনে আপোনাৰ নামটো ৰেজিষ্টাৰ কৰক আৰু সেই সুন্দৰ ৱৰ্কশ্বপটোত আপুনি যোগদান কৰক থেংক ইউ